হাই ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁসকলে ভালেই আছে আজিৰ ভিডিঅ' আলোচনা কৰিম ৰং চেনেলৰ নতুনকৈ সম্প্ৰচাৰিত হোৱা অষ্ট আকাশৰ জুন নামৰ ধাৰাবাহিকখনত মুখ্য চৰিত্ৰত অভিনয় কৰা আস্থাৰ বিষয়ে আস্থাৰ প্ৰকৃত নাম কি ঘৰ ক'ত কাৰ লগত ৰিলেশ্যনশ্বিপত আছে এই সকলোবোৰ কথা এই ভিডিঅ'টোৰ যদি আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে ব'লক দেৰি নকৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটাই অনুৰোধ যদি চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আস্থাৰ প্ৰকৃত নাম হৈছে শিল্পী শিখা দেৱী আৰু পঁচিছ ছেপ্টেম্বৰ তাৰিখে জন্মগ্ৰহণ কৰিছিল শিল্পী শিখাই শিল্পী শিখাৰ জন্ম ঠাই হ'ল চিপাঝাৰ অৰ্থাৎ শিল্পী শিখাৰ ঘৰ হৈছে চিপাঝাৰত শিল্পী শিখাৰ হাইট ৱেইটৰ কথা যদি কওঁ হাইট হৈছে ফাইভ পইণ্ট নাইন ইঞ্চ এপ্ৰক্স আৰু ৱেইট হৈছে ছিক্সটি কে জি এপ্ৰক্স এইবাৰ ক'বলৈ ওলাইছোঁ শিল্পী শিখাৰ পৰিয়ালৰ বিষয়ে শিল্পী শিখাৰ পৰিয়ালত মুঠ সদস্যৰ সংখ্যা হ'ল তিনিজন শিল্পী শিখাই হৈছে ঘৰখনৰ একমাত্ৰ সন্তান শিল্পী শিখাৰ পিতৃৰ নাম হ'ল মুকুট কুমাৰ নাথ আৰু মাতৃৰ নাম হ'ল অৰ্পণা দেৱী এইবাৰ ক'বলৈ ওলাইছোঁ শিল্পী শিখাৰ শিক্ষাগত হতাৰ বিষয়ে শিল্পী শিখাই চিপাঝাৰৰে শিক্ষা জীৱনৰ আৰম্ভ কৰে এইচ এছ পাছ কৰে চিপাঝাৰ পি ডি একাডেমীৰ পৰা আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰে চিপাঝাৰ কলেজৰ পৰা আৰু এইবাৰ ক'ব ওলাইছোঁ শিল্পী শিখাৰ ৰিলেশ্যনশ্বিপৰ সম্পৰ্কে শিল্পী শিখাৰ ৰিলেশ্যনশ্বিপ ইচ্ছা হৈছে মেৰিট অৰ্থাৎ শিল্পী শিখা হৈছে এগৰাকী বিবাহিত মহিলা প্ৰায় ডেৰ বছৰৰ আগত শিল্পী শিকাই বিয়া পাশত আৱদ্ধ হৈছিল আৰু তেখেতৰ স্বামীৰ নাম হৈছে ৰূপজ্যোতি বৰা আজিৰ এই ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে ধন্যবাদ